নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে সন্ধিয়াৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ অসমৰ লগতে আন্তৰাষ্ট্ৰীয় কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে আৰু নিতৌ এনে ধৰণৰ খবৰসমূহ পাই থাকিবলৈ হলে চেনেলটো সাবস্ক্ৰাইব কৰি ভিডিঅটোত এটাকৈ লাইক কৰি উৎসাহিত কৰিবলৈ একেবাৰে নাপাহৰিব দৰ্শক সকলৰ প্ৰথমটো খবৰ হৈছে এটা ডাঙৰ খবৰ মুখ্যমন্ত্ৰী হৈ থাকিবলৈ মাদ্ৰাছা বুৰখা হিজাবৰ বিৰুদ্ধে মাত মাতিবই লাগিব বুলি মন্তব্য কৰিছে বদৰুদ্দিন আজমলে পদ ৰক্ষাৰ বাবে হিজাব বুৰখা মাদ্ৰাছাৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মাই কবই লাগিব নহলে ত্ৰিপুৰাৰ বিপ্লৱ দেৱৰ দৰে নাগপুৰে হলনি কৰি দিব পাৰে মুখ্যমন্ত্ৰী আগৰ হিমন্ত বিশ্ব শৰ্মাক আমি বিচাৰো বুলি মন্তব্য প্ৰকাশ কৰা দেখা গৈছে নাগপুৰে হলনি কৰি দিলে হিমন্ত বিশ্ব শৰ্মাক হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে বদৰুদ্দিন আজমলৰ বিস্ফোৰক মন্তব্য পদ ৰক্ষাৰ বাবে হিজাব বুৰখা মাদ্ৰাছাৰ বিৰুদ্ধে হিমন্ত বিশ্ব শৰ্মাই কবই লাগিব নহলে ত্ৰিপুৰাৰ বিপ্লৱ দেৱৰ দৰে নাগপুৰে হলনি কৰি দিব পাৰে মুখ্যমন্ত্ৰী ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ এটা বিগ ব্ৰেকিং নিউজ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে ব্যাপক ভিৰৰ মাজতে বিয়পি পৰিছিল অগ্নি নিৰ্বাপক গেছ তাৰ ফলতে অসুস্থ হৈ পৰিছিল নেকি কেকে ভাইৰেল ভিডিঅ দেখি উঠিছে প্ৰশ্ন আপোনালোকে সকলোৱে গম পাইছে যে জনপ্ৰিয় কণ্ঠশিল্পী কেকেৰ মৃত্যু ঘটিছে মঙলবাৰে নিশা কলকাতাত সংঘটিত এক ঘটনাই কপাই তুলিলে সমগ্ৰ দেশ নজৰুল মঞ্চত গীত পৰিবেশন কৰিবলৈ আহি চিৰ বিদায় ললে জনপ্ৰিয় কণ্ঠশিল্পী গৰাকী মুহূৰ্ততে সংগীতৰ জগতখনলৈ শোকৰ ছাঁ নামি আহে সংবাদ মাধ্যমৰ খবৰ অনুসৰি চৰ পিছত হোটেললৈ উভতি অহাৰ পিছতে হঠাতে কেকে অসুস্থ হৈ পৰে আৰু পিছত চিকিৎসালয়ত তেওঁক মৃত বুলি ঘোষণা কৰা হয় কিন্তু কিয় এনেকুৱা হল তেওঁৰ মৃত্যুৰ আঁৰত আন কিবা ৰহস্য আছে নেকি ফেসবুকত আপলোড কৰা এটা ভিডিঅ'ত দেখা গৈছে ব্যাপক ভিৰৰ মাজত মঞ্চত যেতিয়া কেকে গান গাইছিল সেই সময়তে অগ্নি নিৰ্বাপক গেছ স্প্ৰে কৰা হয় প্ৰশ্ন হয় কেকে অসুস্থ হোৱাৰ কাৰণ এইটোৱে নেকি কেকেৰ মৃত্যুক লৈ নিউ মাৰ্কেট আৰক্ষীয়ে অস্বাভাৱিক মৃত্যুৰ গোচৰ তৰিছে তদন্ত আৰম্ভ হৈছে তেওঁৰ মৃত্যুৰ কাৰণ এতিয়াও স্পষ্ট হোৱা নাই যদিও প্ৰথম অৱস্থাত জনা গৈছিল যে 53 বছৰীয়া শিল্পীগৰাকীৰ হাৰ্ট এটেকত মৃত্যু হৈছিল কিন্তু ইয়াৰ বিশেষ স্পষ্ট একো ক'ব নোৱাৰি ইয়াৰ মাজতে ফেচবুকত ভাইৰেল হোৱা ভিডিঅ'ত দেখা গৈছে যে মঞ্চত অনুষ্ঠান পৰিবেশন কৰি থকাৰ সময়তে অগ্নি নিৰ্বাপক যন্ত্ৰ অন কৰি তাৰ পৰা গেছ বিয়পাই দিয়া হৈছিল ফলত স্বাভাৱিকতে প্ৰশ্ন উত্থাপন হয় এই গেছৰ বাবে সংগীতজ্ঞজন অসুস্থ হৈ পৰিছিল নেকি বিভিন্নজনৰ মাজত এই প্ৰশ্নটো বৰ্তমান সময়ত উত্থাপন হৈ আছে ইয়াৰ লগতে দৰ্শকসকল 3 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ কণমানি সন্তানক এৰি চলন্ত ৰেলৰ আগত জপিয়াই এগৰাকী মাতৃয়ে গুৱাহাটীত ১.৫ বছৰীয়া সন্তানক এৰি চলন্ত ৰেলৰ আগত জপিয়াই আত্মহত্যা কৰে এগৰাকী মহিলাই অৱশ্যে কি কাৰণত ১.৫ বছৰীয়া সন্তানক এৰি থৈ মহিলাগৰাকীয়ে আত্মহত্যাৰ দৰে পথ বাছি ললে সেয়া স্পষ্ট হৈ উঠা নাই গুৱাহাটী মহানগৰীত সংঘটিত হৈছে এক ভয়ংকৰ ঘটনা নুনমাটিৰ মাৰ্কেটিঙত ১.৫ বছৰীয়া সন্তানক এৰি চলন্ত ৰেলৰ আগত জপিয়াই আত্মহত্যা কৰে এগৰাকী মহিলাই ৰেলৰ খুন্দাত নিহত হোৱা মহিলাগৰাকীৰ হৈছে মঠঘৰীয়া নিবাসী ভনিতা কলিতা বুলি জানিব পৰা গৈছে এই ঘটনাৰ খবৰ পোৱাৰ লগে লগে ঘটনাস্থলীত ৰেল আৰক্ষী উপস্থিত হৈ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে জিএমচিএইচলৈ প্ৰেৰণ কৰে উল্লেখ্য যে নাৰেংগীৰ কমলাবাগানৰ ভনিতা কলিতাই 5 বছৰ পূৰ্বে মঠঘৰীয়াৰ এজন যুৱকৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল স্থানীয় ৰাইজে সন্দেহ কৰা মতে ঘৰুৱা কন্দলৰ পৰিণতিত এটা সন্তানৰ মাতৃয়ে ১.৫ বছৰীয়া সন্তানক এৰি থৈ আত্মহত্যা কৰে অৱশ্যে কি কাৰণত ১.৫ বছৰীয়া সন্তানক এৰি থৈ মহিলাগৰাকীয়ে আত্মহত্যাৰ দৰে পথ বাছি ললে সেয়া স্পষ্ট হৈ উঠা নাই এই সকলোবোৰ কথা আৰক্ষীৰ তদন্তৰ পিছতহে পোহৰলৈ অহাৰ সম্ভাৱনা আছে ইয়াৰ লগতে দৰ্শকসকল ৪ নম্বৰ খবৰটি হৈছে মামাক লগ নাপাই কান্দি উঠা বিষ্টিক লগ ধৰিব মুখ্যমন্ত্ৰী পাইমেট সংবাদ মাধ্যমৰ কেমেৰাৰ সন্মুখত হুক হুকাই কান্দিছিল এগৰাকী 9 বছৰীয়া কিশোৰীয়ে হিমন্ত বিশ্ব শৰ্মাক লগ কৰিব নোৱাৰাৰ বাবে কান্দি উঠিছিল 9 বছৰীয়া বিষ্টিয়ে এই কান্দোনে হৃদয় গলালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মই তোমাক সোনকালে লগ কৰিম বুলি মন্তব্য কৰিছে মোক লগ কৰিব নোৱাৰি কণমানিজনীয়ে মনত দুখ পোৱা কথাটো জানি মই দুখিত বুলি হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছে তাইমেটৰ কেমেৰাৰ সন্মুখত হুকুকাই কান্দিছিল এগৰাকী 9 বছৰীয়া কিশোৰী হিমন্ত বিশ্ব শৰ্মাক লগ কৰিব নোৱাৰাৰ বাবে কান্দি উঠিছিল 9 বছৰীয়া বৃষ্টিয়ে ইয়াৰ লগতে দৰ্শকসকল 5 নম্বৰৰ খবৰটি হৈছে অজন্তা নেওগৰ বাজেটে চৰকাৰী কৰ্মচাৰীক দিলে ভাল খবৰ মৰগিয়া বানস আৰু 3% বৃদ্ধি কৰাৰ সিদ্ধান্ত তাৰ লগতে পেনচনৰ বাবেও বিশেষ সুবিধা বৰ্তমান চৰকাৰী কৰ্মচাৰী আৰু পেনচনাৰসকলক 11% অতিৰিক্ত মৰগিয়া বানস প্ৰদান কৰা হৈছে এই মৰগিয়া বানস আৰু 3% বৃদ্ধিৰ ঘোষণা কৰা হৈছে পেনচনাৰসকলৰ কষ্ট লাঘৱ কৰিবলৈ চৰকাৰে পেনচন সম্বন্ধীয় তথ্য অনলাইন চাবলৈ কৃতজ্ঞতা নামৰ এটা পৰ্টেল আৰম্ভ কৰিছে ভৱিষ্যতলৈ চৰকাৰে জিপিএফ লিভ এনকেজমেন্ট আৰু জিআইএছ আদি অবহৰৰ পিছত সকলো লাভালাভ এখন একক উইন্ডৰ জৰিয়তে প্ৰদান কৰিব আপোন ঘৰ আৰু বিদ্যালক্ষ্মী আঁচনিৰ অধীনত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীসকলক সুতৰ হাৰৰ বিপৰীতে ৰাজসাহায্য আগবঢ়াবলৈ এই বৰ্ষত মুঠ 129.89 কোটি টকা ধাৰ্য কৰা হৈছে মাধ্যমিক সঞ্চালকালয়ৰ অধীনত কম্পিউটাৰ আৰু অতিৰিক্ত শিক্ষকৰ দৰমহা চিলিংমুক্ত কৰা হ'ব অসম প্ৰাথমিক তথা মাধ্যমিক বিদ্যালয়ৰ শিক্ষক আইন 2020 অনুসৰি একক শিক্ষকৰ মিউচুৱেল ট্ৰেন্সফাৰ আন্তঃজিলা বদলি কোনো মানৱীয় হস্তক্ষেপ অবিহনে HRMS assam.in উল্লেখ কৰা মতে অনলাইন যোগে কৰা হ'ব ইয়াৰ লগতে দৰ্শকসকল 6 নম্বৰ খবৰটি হৈছে এটা ডাঙৰ খবৰ 1 জুনৰ পৰা 135 টকালৈ হ্ৰাস পালে মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণক জৰুলা কৰাৰ পিছতে জুনৰ পহিলা দিনটোতেই দেশজুৰি বাণিজ্যিক সিলিণ্ডাৰ মূল্য হ্ৰাস কৰা হয় বুধবাৰ 1 জুনৰ পৰা দেশজুৰি বাণিজ্যিক সিলিণ্ডাৰ মূল্য 135 টকালৈ হ্ৰাস কৰা হৈছে দেশবাসীলৈ হকাহ মূল্যবৃদ্ধিয়ে সৰ্বসাধাৰণক জৰুলা কৰাৰ পিছতে জুনৰ পহিলা দিনটোতেই দেশজুৰি বাণিজ্যিক সিলিণ্ডাৰ মূল্য হ্ৰাস কৰা হয় বুধবাৰ 1 জুনৰ পৰা দেশজুৰি বাণিজ্যিক সিলিণ্ডাৰ মূল্য 135 টকালৈ হ্ৰাস কৰা হৈছে এই মূল্য হ্ৰাস কেৱল বাণিজ্যিক সিলিণ্ডাৰৰ বাবে বৈধ ঘৰুৱা এলপিজি সিলিণ্ডাৰৰ বাবে নহয় বৰ্তমান দিল্লীত 19 কিলোগ্ৰাম বাণিজ্যিক সিলিণ্ডাৰৰ মূল্য হৈছে 2219 টকা কলকাতাত বাণিজ্যিক এলপিজি সিলিণ্ডাৰৰ মূল্য হৈছে 2322 টকা মুম্বাইত 2171 টকা 50 পইচা আৰু চেন্নাইত 2373 টকা মূল্য হ্ৰাসৰ পূৰ্বে বাণিজ্যিক সিলিণ্ডাৰৰ মূল্য কলকাতাত 2454 টকা মুম্বাইত 2306 টকা আৰু চেন্নাইত 2507 টকালৈ বৃদ্ধি হৈছিল ইয়াৰ লগতে দৰ্শকসকল আজিৰ 8 নম্বৰ খবৰটি হৈছে বন্ধুৰ সৈতে ফুৰিবলৈ গৈ দলবদ্ধ ধৰ্ষণৰ বলি এগৰাকী কিশোৰী বন্ধুৰ সৈতে ফুৰিবলৈ যোৱাৰ কাল হ'ল এগৰাকী কিশোৰীৰ কেৰালাৰ উদ্দুকি জিলাৰ পুপপাৰা গাঁৱৰ এখন চাহ বাগিচাত 15 বছৰীয়া কিশোৰীগৰাকী দলবদ্ধ ধৰ্ষণৰ বলি হোৱাৰ খবৰ পোহৰলৈ আহিছে চাহ বাগিচাখনলৈ বন্ধুৰ সৈতে ফুৰিবলৈ গৈছিল কিশোৰীগৰাকী কেৰালাত সংঘটিত হৈছে এটা জঘন্য ঘটনা বন্ধুৰ সৈতে ফুৰিবলৈ যোৱাৰ কাল হ'ল এগৰাকী কিশোৰীৰ কেৰালাৰ উদ্দুকি জিলাৰ পুপপাৰা গাঁৱৰ এখন চাহ বাগিচাত 15 বছৰীয়া কিশোৰীগৰাকী দলবদ্ধ ধৰ্ষণৰ বলি হোৱাৰ খবৰ পোহৰলৈ আহিছে প্ৰাপ্ত তথ্য অনুসৰি চাহ বাগিচাখনলৈ বন্ধুৰ সৈতে ফুৰিবলৈ গৈছিল কিশোৰীগৰাকী ঘটনা অনুসৰি কিশোৰীগৰাকীয়ে বন্ধুৰ সৈতে কথা পাতি থকাৰ অৱস্থাতে 4জনলৈ যুৱক সেই স্থানলৈ আহি বন্ধুজনক প্ৰহাৰ কৰাৰ লগতে কিশোৰীগৰাকীক কৰিলে দলবদ্ধ ধৰ্ষণ কিশোৰীগৰাকীৰ বন্ধুজনে সহায়ৰ বাবে চিঞৰাত একাংশ স্থানীয় লোক সেই স্থানত উপস্থিত হৈ কিশোৰীগৰাকীক উদ্ধাৰ কৰে ইফালে স্থানীয় লোকসকল সেই স্থানত উপস্থিত হ'ল যদিও সুযোগ বুজি 4 যুৱকে পলায়ন কৰিলে সেই স্থানৰ পৰা ইয়াৰ লগতে দৰ্শকসকল 9 নম্বৰ খবৰটি হৈছে চেয়াৰমেন আলী আহমেদে AIUDF-ত যোগ দিয়া সন্দৰ্ভত বদৰুদ্দিন আজমলৰ ঘোষণা আহি আছেতো সকলো জল্পনা কল্পনাক অন্ত পেলাই পুৰণি ঘৰ AIUDF-এ কংগ্ৰেছৰ পৰা নিলম্বিত হৈ থকা বিধায়ক চেয়াৰমেন আলী আহমেদক আদৰি লোৱাৰ সেউজ সংকেত দিলে মৌলানা বদৰুদ্দিন আজমলে ঘৰৰ লৰা ঘৰলৈ উভতিব নে বুলি সাংবাদিকে কৰা প্ৰশ্নৰ উত্তৰত আজমলে কৈ দিলে আহি আছে চেয়াৰম্যান बुधवारे दिसपुरर विधायक आवासर विधायक सिराजुद्दीन आजमलर घरলৈ আহিল সাংসদ বদৰুদ্দিন আজমল দিসপুৰলৈ আহিলে ভাতৃ সিৰাজউদ্দিনৰ বিধায়ক আবাহতে আশ্ৰয় লোৱা আজমলক বুধবাৰে হঠাতে সাক্ষাৎ কৰে বিধায়ক চেয়াৰম্যান আলী আহমেদে এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ আগমনত দলীয় বিধায়ক আৰু নেতৃত্বই সাক্ষাৎ কৰাৰ সময়তে হঠাতে কংগ্ৰেছৰ পৰা নিলম্বিত হৈ থকা বিধায়ক চেয়াৰম্যান আলী আহমেদে সাক্ষাৎ কৰে ইয়াৰ মাজতে হঠাতে উপস্থিত সাংবাদিকে আজমলক প্ৰশ্ন কৰিলে পুৰণি ঘৰলৈ আহিব নেকি চেয়াৰম্যান আলী আহমেদ উত্তৰ নিদিয়ে কৈ নাথাকিল বদৰুদ্দিন আজমল কলে না না আহি আছে তো আহিয়ে থাকে দৰ্শকসকল আজিৰে ভিডিঅটোৰ মাধ্যমেৰে আপোনালোকক বহু কেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলো যদি খবৰ কেইটা শুনি ভাল লাগিছে লাইক কৰিব শ্বেয়াৰ কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ গুৰুত্ব